কবিতাটির শিরোনাম বৰদৈচিলাৰ কথাৰে। বৰদৈচিলা, তোমাৰ অহাৰ সংবাদ পালেই মোৰ শৰীৰকণ কঁপনি জ্বৰ উঠে। নিহালিকণ লৈও বিচনাত পৰিব নোৱাৰি, ভয় লাগিছে মোৰ। তেওঁ লৰ-চৰ নকৰে, মাত বোলো নকৰে। তোৰ সতে মিলি ৰাতিটো এই ওখ মানুহজন বিপদ সংকেত ধ্বনিৰে তীব্ৰ জোৰেৰে হঠাতে হেঁচি ধৰি মাৰিব পাৰি। হাত ভৰি জিন জিনাইছে, অথচ খামুচি ধৰিছোঁ। ধূলিময় শৰীৰত কালিকা লাগি আছো আজি ন অশান্তি। ইজনে সিজনক নেদেখা চাকৰুদ্ৰ পৰিস্থিতি, আতংকিত চিঞৰত প্ৰভুৰ নাম। বৰদৈচিলাৰ কথাৰে শৰীৰখন তিতি বুৰিছোঁ, বাৰম্বাৰ আৱৰণ খুলিছোঁ। বিভ্ৰষ্ট কৰি বস্ত্ৰ ফালি পেলাইছে ইত্যাদি। হে বৰদৈচিলা, মোক ধৰ্ষণ কৰি কলংকিত নকৰিবা। স্বাধীন চেতিয়াকৈ অস্তিত্ব আছে মোৰ, শোকৰ সৰু পৰিয়ালৰ দিশহাৰা নকৰিবা। পহিলা বহাগত বুলি মাকৰ ঘৰলৈ ৰাতি দুপৰতে নাহিবা। বাতি ঘাটি মহতিয়াই টেপাটেপি মাতবোৰ আমাক লগাই যুঁজাই কন্দল নকৰিবা বৰদৈচিলা। চতৰ শেকত মাথো আহিবা, অকমান গহীন গম্ভীৰ খোজ। অকমান গহীন গম্ভীৰ খোজ পেলাই বহাগৰ বতৰাত। ধন্যবাদ।